নমস্কাৰ বন্ধু বান্ধৱীসকল কেনে আছে নিশ্চয় ভালে আছে ভালে থাকক বহুত দিন অহা নাই আহিব পৰা নাই আহিব মাজে মাজেহে পাৰিম এনেকুৱা কণ্ডিশ্যনৰ হিচাপত আছোঁ আৰু যিখিনি পাৰোঁ আপোনাৰ সহায়তাৰ কাৰণেহে মই সেইকেইদিন আহিম যি যে পৰীক্ষাৰ দিন চাপি আহিছে মই এটা বুদ্ধি দিওঁ যিখিনি আমাৰ চেনেলত ভাবিছে যে ইম্পৰ্টেণ্ট হয় সেইখিনি ভিডিঅ' আপোনাৰ এইকেইদিন চিলেক্ট কৰি লওক আৰু সেইখিনি চিলেক্ট কৰি পেলাই আপুনি বাছনি কৰি পেলাই ধুনীয়াকৈ তাক প্ৰেক্টিছ উৰাই ঘূৰাই তাকোৰ ঘূৰাই কোৱাৰ কথা নিচিনা তাক প্ৰেক্টিচ কৰি থাকক এইটো হৈছে প্ৰথম কথা দ্বিতীয় কথা আজি যিটো মই দিম মাজে মাজে সেই ইম্পৰ্টেঞ্চবিলাকেই আনি পেলাই আপোনালোকক দিয়া চেষ্টা কৰিম ঠিক সহ যে পৰীক্ষাত যাতে ছেকেণ্ডত ওলাব পৰা যায় এতিয়া আজি এটা তেনেকুৱা হিচাপ পাৰ্চেণ্টেজৰ হিচাপ হয় এই পাৰ্চেণ্টেজটোত আপুনি মন কৰক পাৰ্চেণ্টেজৰ বহুত অংক দিছোঁ সমস্যা দিছোঁ হয়তো এয়াতো এনেকুৱা কুৱেশ্যন দেখা পাব যে আগত আলোচনা কৰিছোঁ কিন্তু তথু তদুপৰি এনেকুৱা কিছুমান সেই কুৱেশ্যন তেনেকুৱাই কুৱেশ্যন হয় যে মই বেলেগ টাইপত কৰি আছোঁ আপুনি ভাবক আপুনি নিজেই সম্পূৰ্ণ তাৰমানে হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি কয় এটা আপেল সম্পূৰ্ণ হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি কয় ভাঙা ভাঙা অংশত থাকিব কেতিয়াবা যোৰাত আপুলিৰ লগাই হাণ্ড্ৰেড বনাব পৰাকৈ আমাৰ আজি এই দিশটো মুঠৰ ওপৰত ইণ্টাৰেষ্ট কেলকুলেশ্যনেই হওক বা প্ৰফিট লষ্টৰে হওক নহ'লে বা অকল পাৰ্চেণ্টেজৰ তেনেকুৱা কামৰ ক্ষেত্ৰতে হওক আপুনি সদায় হাণ্ড্ৰেড পাৰ্চেণ্ট বনাবৰ কাৰণে চেষ্টা কৰিব যেতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট ওলাব তেতিয়া আপোনাৰ এন্সাৰটো ওলাই যাব তো প্ৰথম কথা হৈছে কি এই হাণ্ড্ৰেড পাৰ্চেণ্টৰ সূত্ৰটো তেতিয়াই এপ্লাই হ'ব বা এপ্লাই কৰিব পাৰিম যদি আপ ইনক্ৰিজ হৈ থকা দেখাই আছে পাৰ্চেণ্টেজটো বা কেতিয়াবা ডাউন হৈ থকা দেখাই আছে কেতিয়াবা ইকুৱেল দেখাই থকা হৈ আছে কেতিয়াবা আমি কম্পেয়াৰ কৰোঁ তোমাতকৈ মোৰ বেছি মোতকৈ তোমাৰ বেছি এই ক্ষেত্ৰত আপুনি হাণ্ড্ৰেড পাৰ্চেণ্টটো ব্যৱহাৰ কৰিব পাৰে এতিয়া এনেকুৱা এটা কুৱেশ্যন দি আছে প্ৰথম কুৱেশ্যনটো দেখি আপুনি অবাক হৈ যাবনে ভয় খাব নাখাব একেবাৰে কৰিব লগা একোৱে কাম নাই জাষ্ট সৰু এটা কাম কৰিম যে মই হাণ্ড্ৰেড পাৰ্চেণ্টলৈ কনভাৰ্ট কৰিম কেনেকৈ হাণ্ড্ৰেড পাৰ্চেণ্ট কৰা যে সেইটো চাব এটা পৰীক্ষাত এজন ছাত্ৰই পঁচিছ শতাংশ নম্বৰ পায় যদিও ত্ৰিছ নম্বৰতে ফেইল কৰি থাকে আন এজন ছাত্ৰই চল্লিছ শতাংশ পায় যিটো উত্তীৰ্ণ নম্বৰকৈ ষাঠিয়েই বেছি পৰীক্ষাত সম্পূৰ্ণ নম্বৰ কিমান হ'ব এক ছোৱাইজেট ধৰিব লাগে মই কিছু নালাগে মই ধৰি লৈছোঁ এইটো লাইন ছেগমেণ্ট এটা দিছোঁ মই চাব প্ৰথম কৈছে কি এজন ল'ৰা আন এজন ল'ৰা দুজন ল'ৰাৰ কথা কৈ আছে ধৰি লওক আপুনি সেইজন ল'ৰা যে প্ৰথম মতে আপুনি কম নম্বৰ পাইছিলে দ্বিতীয়তে বেছি পালে ঠিক আছে প্ৰথমতে পাইছে কি পঁচিছ শতাংশ নম্বৰ পাইছে কিন্তু ফেইল কৰিছে নম্বৰ কিমান পাৰ্চেণ্ট ফেইল কৰিছে আপোনাক কোৱা নাই কিন্তু কিন্তু নম্বৰ হিচাপে এটা হিচাপ দিছে যে ত্ৰিছ নম্বৰত আপুনি ফেইল কৰিছে কিন্তু দ্বিতীয় ক্ষেত্ৰত কৈছে কি চল্লিছ নম্বৰ চল্লিছ শতাংশ পাইছে ফৰ্টি পাৰ্চেণ্ট পাইছে চালা ফৰ্টি পাৰ্চেণ্টটো ইমানেই বেছি পাইছে নম্বৰ হিচাপত চালে ষাঠিয়ে বেছি ইহঁতে ইনক্ৰিজ হোৱা দেখাই আছে দেখিছেনে এতিয়া বহুত ধুনীয়া হিচাপ পঁচিছ শতাংশত ফেইল কৰিছে পাৰ্চেণ্টেজ হিচাপত ইফালে গৈ গৈ গৈতো ক'ৰবাত নহয় ক'ৰবাত পাছ কৰিছে পাছ কৰাই নহয় বাঢ়িছেও সেইটো কাৰণে পাছ কৰাটো ক'ৰবাত নহয় ক'ৰবাত আছে কাৰণ এইটো বৃদ্ধিহে হৈছে চল্লিছ শতাংশই বৃদ্ধি তাৰমানে নিশ্চিতভাৱে আপোনাৰ এনেকুৱা মানতে ক'ৰবাত কোনোবা এটা পজিশ্যন কি আছে পাছ কৰা শতাংশটো আছে যিয়ে নহওক ইয়াত পাছ কৰিছে পাছ কৰি বাঢ়িছে ইয়াতে সৰু ডিফাৰেঞ্চ ওলাব আপুনি পাছ কৰিবৰ কাৰণে আগবাঢ়িছে আগবাঢ়িছে কিন্তু তাৰপিছতে পাছ কৰিও আপুনি বেছি পাইছে ইয়াৰ মাজত এটা ডিফাৰেঞ্চ কিমান পাৰ্চেণ্ট কিমান পাৰ্চেণ্ট আগবাঢ়া গ'ল পঁচিছৰ পৰা যেতিয়া নেকি পাছ কৰিলে পাছ কৰিও যেতিয়া বেছি পালে কিমান বৃদ্ধি হ'ল সেইটো হৈছে ডিফাৰেঞ্চ ফিফটিন পাৰ্চেণ্ট বৃদ্ধি হ'ল হয়নে কথা পাছ কৰালৈ পাছ কৰিও বেছি পোৱালৈ পোন্ধৰ শতাংশ বাঢ়ি গ'ল এতিয়া আমি নম্বৰ হিচাপত ক'ম ত্ৰিছ এতিয়া এনেকুৱা হ'ব নেকি পঁচিছৰ পৰা পঁচিছ হ'ব পোন্ধৰ ট'টেল কৰিলে ফৰ্টি হয় ঠিক তেনেকৈ থাৰ্টিৰ লগত কিবা এটা সংখ্যা যোগ কৰিম যে ছিক্সটি হ'ব এইটো কেতিয়াও নহয় চাব পাছ এইটো হ'ল ত্ৰিছ নম্বৰত ফেইল কৰিছে ত্ৰিছ নম্বৰটো মই যোৰা লগাম ঠিক আছে যোৰা লগাম প্লাছ কৰিম ত্ৰিছ নম্বৰটো মই এইখিনিত যোৰা দিম যাতে মই পাছ কৰিব পাৰোঁ পাছ কৰাই নহয় এনেকুৱাকৈ মই জোৰ দিছোঁ ষাঠি নম্বৰ অতিৰিক্ত আহি গৈছে তাৰমানে এই ত্ৰিছ এই ছিক্সটি ট'টেল কৰাৰ পিছতে নাইণ্টি হিচাপে দেখা দিব মানে অৰ্থ এই ফিফটিন পাৰ্চেণ্টত নব্বৈ সোমাই আছে তাকে কোৱা যায় ফিফটিন পাৰ্চেণ্টত নাইণ্টি যদি হয় হাণ্ড্ৰেড পাৰ্চেণ্টৰ কিমান এই কথা হিচাপটো লৈয়ে আজি আমাৰ এই ভিডিঅ' পাৰ্টটো হয় আপুনি ভাবিব এইটো বহুত বিশাল নহয় এবাৰ দুবাৰ তাৰপিছত এটা চেষ্টা কৰক মুখতে এনচাৰ ওলাব এইটো হৈছে নাইণ্টি ঐকিক নিয়ম অনুসৰি ইউনিটাৰী মেথড আমি যাওক জানো এনেকৈ কৰে ন নাইণ্টি এই তলতো ওপৰত যাব পাৰ্চেণ্ট নালাগে এইটো পাৰ্চেণ্ট পাৰ্চেণ্ট কাটাই যাব ওপৰৰ ফিফটিনটো তলত দিয়ক হৈ গৈছে পোন্ধৰ নব্বৈ যাব কেইবাৰ পোন্ধৰ ছয় পোন্ধৰ নব্বৈ হয় এইটো পোন্ধৰ ইয়াক কাটি দিয়ক ছয় বা ছয়ৰ লগত এশ ছশ হিচাপে আমাৰ মুঠ ছাত্ৰ ছাত্ৰী আছিলে হাণ্ড্ৰেড পাৰ্চেণ্ট মানে মুঠ ঠিক আছে এই হিচাপে চি অপচন থকা আনচাৰটো হ'ব শুদ্ধ এন্সাৰ গতিকে এইটো আচলতে তাৰ ট্ৰিক্সটো কৌশলটো ডাঙৰ ডাঙৰ হিচাপো একেধৰণে ওলাব পাৰে ইয়াৰ পিছতে চাওক লিখা আছে এই কুৱেশ্যনটো এটা শ্ৰেণীত সত্তৰজন সত্তৰ পাৰ্চেণ্ট ছাত্ৰ ছাত্ৰী উপস্থিত থাকে নব্বৈ জন ছাত্ৰ ছাত্ৰী অনুপস্থিত মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা বিচাৰি ওলাব মুঠ ওলাব দিছে হাণ্ড্ৰেড পাৰ্চেণ্ট ওলাব দিছে এই যে সংখ্যাটো দিয়া আছে নাইণ্টিজন সংখ্যা এইটো কিহৰ সংখ্যা লিখিছে যে অনুপস্থিত এবচেণ্টৰ সংখ্যা পাৰ্চেণ্টেজটো কিহৰ উপস্থিত পেজেণ্টৰ এই সংখ্যাটো কিন্তু এপচেণ্টৰ পাৰ্চেণ্টেজটো আপুনি এপচেণ্টত নিব লাগিব ছেভেণ্টি পাৰ্চেণ্ট প্ৰেজেণ্ট এবচেণ্ট হৈছে থাৰ্টি পাৰ্চেণ্ট থাৰ্টি পাৰ্চেণ্টৰ মান হৈছে আপোনাৰ নাইণ্টি ঠিক আপুনি কওক যে হাণ্ড্ৰেড পাৰ্চেণ্টৰ মান কিমান ঐকিক নিয়ম অনুসৰি আমি যাওঁ এইটো নাইণ্টি ঠিকে আছে হাণ্ড্ৰেডটো গৈ পেলাই হ'ল হাণ্ড্ৰেড আৰু এই থাৰ্টিটো আনি পেলাই ইয়াত দি দিলোঁ জিৰ' জিৰ' কটা গ'ল তিনিয়াই ন তিনিবাৰ যাব তিনি আৰু এশ তিনিশ হিচাপে আপোনাৰ এন্সাৰ পাই যাব সেই হিচাপে মোৰ ছাত্ৰ ছাত্ৰী কিমান আছিলে তিনিশজন ত' ইও সহজ হৈ আছে বহুত ধৰণে সহজ হৈ আছে ত' সহজেই পাব ইয়াক প্ৰেক্টিছ কৰক পিছলৈ বহুত ডাঙৰ ডাঙৰ পৰীক্ষাও দিব পৰা সুবিধা আছে এতিয়া চাওক দুজন প্ৰাৰ্থীৰ মাজত হোৱা নিৰ্বাচনী প্ৰতিযোগিতাত এজনে ছিক্সটি পাৰ্চেণ্ট ভোট পালে আৰু চাৰিশ ভোটৰ সংখ্যাগৰিষ্ঠতাৰে জয়ী হয় মোৰ ভোটাৰ সংখ্যা কিমান আছিলে সেইটো উলিয়াব লাগে মোৰ ভোটাৰ সংখ্যা এক ছয় যে কিবা এটা আছিলে আমি নধৰোঁ আমি কৈছোঁ চাওক এজনে যদি ছিক্সটি পাৰ্চেণ্ট পায় আনজনে নিশ্চিত ফৰ্টি পাৰ্চেণ্ট পাবই পাব তাৰমানে কিমান ডিফাৰেঞ্চ টুৱেণ্টি পাৰ্চেণ্ট ডিফাৰেঞ্চ এই টুৱেণ্টি পাৰ্চেণ্ট ডিফাৰেঞ্চ মানে হৈছে চাৰিশ বুজি লওক চাৰিশ ভোটৰ ব্যৱধানত জয়ী হয় আপুনি কম পাইছে মই অলপ বেছি পাইছোঁ এই যে ব্যৱধান তেতিয়া কৈছোঁ কম বেছি ডিফাৰেঞ্চটোৱে হ'ল সেই ব্যৱধান টুৱেণ্টি পাৰ্চেণ্টত সোমাই আছে চাৰিশজন তে কৈছে এশ পাৰ্চেণ্টত কিমান সোমাই আছে সেইটোৱে হিচাপ পৈক্ষিক নিয়ম অনুসৰি ইউনিটাৰী মেথডত অনুসৰি আমি কৰি যাওঁ ডিভাৰেড টুৱেণ্টি জিৰ' জিৰ' কাটা গ'ল দুই চল্লিছ হওক বিছ বা যাব বিছ আৰু দুটা শূন্য লগাই দিম টু থাউজেণ্ড আমাৰ কি আছিলে কেণ্ডিডেট বা কিবা আছিল ভোটাৰৰ সংখ্যা আছিলে টু থাউজেণ্ড হিচাপে ক'ত দি আছে ডি অপশ্যন থকা আঞ্চাৰটো দি আছে শুদ্ধ এন্সাৰ গতিকে ইও সহজ সহজ প্ৰক্ৰিয়াৰে আমি কৰি আছোঁ ঠিক আছে ইয়াৰ পিছতে আমি আহোঁ এই কুৱেশ্যনটো এজন মানুহে দহ শতাংশ লোকচানত এটা বস্তু বিক্ৰী কৰি দিয়ে যদি সেই বস্তুটো দহ টকা বেছিকৈ বি দামত বিক্ৰী কৰিলেহেঁতেন ফাইভ পাৰ্চেণ্ট লাভ কৰিব পাৰিলেহেঁতেন বস্তুটোৰ মূল্য কিমান হ'ব কিনা মূল্য কিমান হ'ব সুধিছে বা টোটেল কিমান হ'ব সেইটো সুধিছে এতিয়া একদম উজু সেই আমি কৰা প্ৰক্ৰিয়াটোৱেই হয় প্ৰথম ওচৰত দহ শতাংশ লচ হৈছে এনেকুৱা দামত বিক্ৰী কৰিলে ত্ৰিছ টকা বঢ়াই দিলে ত্ৰিছ টকা বঢ়াই দিয়াত ফাইভ পাৰ্চেণ্ট লৈ প্ৰফিট আহি গ'ল এইটো হৈছে ডাউন এইটো হৈছে আপ চাওক লষ্টৰ পৰা লছ হৈছে ডাউনৰ পৰা আপলৈ যাবৰ কাৰণে কেনেকৈ আমি ষ্টেপ আগবাঢ়িম প্ৰথম এইটো হ'ল দহ শতাংশ লোকচান তাৰপিছত ক্ৰমান্বয়ে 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 আপুনি জিৰত আহি ঠন ধৰিব যে আমি কিবা অসমৰ সংখ্যাবিলাক মাইনাছ প্লাছত থকা কথা কোৱাৰ নিচিনাই হৈ আছে এতিয়া লছ হৈছে তাৰপিছতে কম লছ ন পাৰ্চেণ্ট এইট পাৰ্চেণ্ট এনেকৈ কৈ কৈ জিৰ'ত আহিব তাৰপিছতে ফাইভ পাৰ্চেণ্ট লাভ হ'ব তাৰমানে ইমানখিনি ঘৰ আগবাঢ়িব লাগিব দহৰ পৰা জিৰ' পাওঁতে দহ ঘৰ আগবাঢ়িল আৰু জিৰ'ৰ পৰা পাঁচলৈ পাঁচ ঘৰ আহিল তাৰমানে দহ আৰু পাঁচে একেলগে পোন্ধৰ হ'ব এইটো আৰু এইটো একেলগে প্লাছ হোৱাৰ নিচিনাই হ'ল ঘটনাটো নহয় জানো ইয়াৰ পৰা আগবঢ়াটো আৰু ইয়াৰ লগত এইটো জোকৰাটো ছেইম এন্সাৰ আহিছে বা ডিফাৰেঞ্চ কিমান পালোঁ ফিফটিন পাৰ্চেণ্ট ডিফাৰেঞ্চ এই ফিফটিন পাৰ্চেণ্টৰ মানটোৱেই হৈছে এই বহা বা টোতা ত্ৰিছটো বাঢ়িছিলে ফিফটিন পাৰ্চেণ্টত এন্সাৰ আহিছে কিমান থাৰ্টি ৰুপিচ হাণ্ড্ৰেড পাৰ্চেণ্টত কিমান আহিব সেই এন্সাৰটো আমাক লাগে থাৰ্টি মই দিলোঁ হাণ্ড্ৰেডটো ওপৰলৈ গুচি যাব ফিফটিনটো ওপৰত আছে তলত আহিব পোন্ধৰ ত্ৰিছক দুবাৰ যাব দুই এশ দুশ টকাত কিনিছিলে চাওক ইউ বৰ বেছি ট্ৰাফ টাফ নহয় বহুত সহজ বুলি কৈছোঁ মই গাভটো বনোৱাৰ কাৰণেহে ইমানখিনি দীঘল বুলি ভাবি আছে কৰা প্ৰক্ৰিয়া কিন্তু এইখিনিহে সেইটোৱে মন কৰক আৰু মন কৰিলে চন ঠিক আছে এতিয়া আমি আহোঁ এইটোলৈ এজন মানুহে এটা বস্তু দুশ ত্ৰিছ টকাত বিক্ৰী কৰি পোন্ধৰ শতাংশ লাভ কৰে বস্তুটো খৰচৰ মূল্য কিমান হ'ব বিচাৰি উলিয়াব লাগিব ইয়াত চাওক পাৰ্চেণ্টেজ এটাহে আছে কি কাম কৰিব পাৰ্চেণ্টেজ এটা থাকিলেও ভয় খাব নালাগে এই যে দুশ ত্ৰিছ টকাত বিক্ৰী কৰি দিছিলে কিমান পাৰ্চেণ্ট লাভত পোন্ধৰ শতাংশ লাভত মানে দুশ ত্ৰিছ টকাত বিক্ৰী কৰি দিছিলে এই পোন্ধৰ শতাংশ লাভ মানে আপুনি বুজিব এশ টকাত পোন্ধৰ টকা লাভ হাণ্ড্ৰেড পাৰ্চেণ্ট আছেই আৰু ফিফটিন পাৰ্চেণ্ট তাৰমানে এশ পোন্ধৰ পাৰ্চেণ্ট এশ পোন্ধৰ পাৰ্চেণ্টত টকা হিচাপত দুশ ত্ৰিছ টকাত বিক্ৰী কৰি দিছে ইয়াতে কিনা দামো আছে আৰু ইয়াতে লাভৰ টকাটোও আছে পাৰ্চেণ্টেজটো সেই একেটাই বুজাইছে এতিয়া আমি সদায় হাণ্ড্ৰেড পাৰ্চেণ্টতহে যাব লাগে হাণ্ড্ৰেড পাৰ্চেণ্টত কিমান হ'ব টু থাৰ্টি ইণ্টু হাণ্ড্ৰেড ডিভাইডেড এই হৈছে ওৱান ওৱান ফাইভ ওৱান ওৱান ফাইভ ইয়াক দুবাৰ যাব দুবাৰ লগত হাণ্ড্ৰেড টু হাণ্ড্ৰেড টকাত আমি কিনি আনিছিলোঁ বছ ইমানখিনি কথা এইখিনিকে আমি উৰাই ঘূৰাই টাকুৰ ঘূৰাই আমাৰ ফৰ্মুলা আকাৰটো কৰিব পাৰি ফৰ্মুলা বহুত ধুনীয়া প্ৰফিট লষ্ট আছে গতিকে আমি কৰিছোঁ এটা নিয়মত কৰিছোঁ আৰু দুশ সত্তৰ টকাত এটা বস্তু বিক্ৰী কৰিলে এজন মানুহে দহ শতাংশ লোকচান কৰে বা হয়েই বিশ শতাংশ পাবলৈ কিমান দামত বিক্ৰী কৰিব লাগিব চাওক এই পাৰ্চেণ্টৰ এই কুৱেশ্যনটো প্ৰফিট লষ্টৰ এই কুৱেশ্যনটো তেনেধৰণে হাণ্ড্ৰেড পাৰ্চেণ্টত অসুবিধা অলপ আছে যিটো মই ফৰ্মুলা আকাৰ কৰিম যদিও আপুনি ভাবিব ফৰ্মুলা আকাৰ কৰিলেও ই দীঘল হ'ব তাকো মই শ্বৰ্টকাট কৰি আছোঁ চাব চাব দুবাৰ বিক্ৰী হোৱা কথা ইয়াত উল্লেখ আছে প্ৰথম বিক্ৰী আৰু দ্বিতীয় বিক্ৰী ঠিক আছে এনেকুৱা যদি আপোনাক দ্বিতীয় বিক্ৰী ওলাব দিয়া থাকে আপুনি কৰিবলগীয়া কামটো হ'ল এনেকুৱা দ্বিতীয় বিকিটো ওলাব যাওঁতে যিটো প্ৰফিট বা লছ আছে দিয়া এইটো প্ৰথমতে লিখিব কি আছে টুৱেণ্টি পাৰ্চেণ্ট পাবলৈ মানে টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট পাবলৈ এইটো বস্তুটো প্ৰফিট বুলি লিখা আছিলে বাৰু দে টুৱেণ্টি পাৰ্চেণ্ট বুলি দিয়া আছে দুবাৰ বিক্ৰী বুলি কোৱা থাকিলে দ্বিতীয় মানটোক প্ৰথমতে লিখিব প্ৰথম মানটোক পাৰ্চেণ্টেজটোক মই টাৰ্গেট কৰি আছোঁ প্ৰথমটোক শেষত লিখিব এইটোৱেই হিচাপ তাৰ টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট হৈছে এইটো এশ টকাত বিছ টকা প্ৰফিট হ'লে এশ বিছ টকা লিখিব এতিয়া আমি প্ৰথমটোক তলত লিখিম টেন পাৰ্চেণ্ট লোকচান এশ টকা দহ টকা লোকচান তাৰমানে নব্বৈ টকাৰ কথা ইয়াত আহিব ইয়াত এটা মান মাল্টিপ্লাই কৰিব চেল চেলিঙৰ কথা দুবাৰ কোৱা আছে ইয়াত এটা চেলিং ওলাব লাগিব এইটো চেলিং দিয়া আছে সেই চেলিংটো দিয়া আছে দুশ সত্তৰ টু চেভেণ্টি হিচাপে দিয়া আছে জিৰ' জিৰ' কাট কৰিলোঁ ন সাতাইছ তিনিবাৰ যাব তিনি বাৰ ছয়ত্ৰিছ তিনিশ ষাঠি টকাত বিক্ৰী কৰিলে আমাৰ বিছ শতাংশ এটা প্ৰফিট পোৱা যাব থ্ৰী ছিক্সটি হিচাপে দিয়া আছে এই অপশ্যন থকা এন্সাৰটো তো আমি এইখিনিক ইয়াক বুজিছোঁ এতিয়া আহোঁ কি কুৱেশ্যন দিয়া আছে চাব ইণ্টাৰেষ্টৰ কুৱেশ্যন লৈ কেনেকৈনো আমি পাৰ্চেণ্টেজৰ হাণ্ড্ৰেড কৰি পেলাই ওলাই এনচাৰ ওলাব বাৰু চাব হয়তো এইট পইণ্ট ফাইভ পাৰ্চেণ্ট সৰল সূত্ৰৰ কিমান টকা চাৰি বছৰৰ বাবে বেংকত জমা কৰিলে আঠশ পঞ্চাছ টকা সোঁত পোৱা যাব মূল ধনটো ওলাব দিছে তো মূল মানে হৈছে হাণ্ড্ৰেড পাৰ্চেণ্টৰ কথা কোৱা আছে বহুত উজু হয় যিয়ে ওলাব নিদিয়ক আমি এনেকৈ বুজিম আৰু এইট পাৰ্চেণ্ট ফাইভ এইট পইণ্ট ফাইভ পাৰ্চেণ্ট সোঁতত চাৰি বছৰৰ বাবে এইট পইণ্ট ফাইভ চাৰি বছৰৰ বাবে কিমান শতাংশ হ'ব একেদৰেই ওলাব পাৰি চাৰি পাঁচ দুশ শূন্য দুই থাকিলে চাৰি আঠ বত্ৰিছে দুই চৌত্ৰিছ এইখিনি আমি কাটিবলৈ দিব পাৰোঁ থাৰ্টি ফ'ৰ পাৰ্চেণ্ট থাৰ্টি ফ'ৰ পাৰ্চেণ্টৰ মানটোৱে হৈছে আঠশ পঞ্চাছ টকা আঠশ পঞ্চাছ টকা হাণ্ড্ৰেড পাৰ্চেণ্টৰ মান কিমান এই বস্তুটো আপোনাৰ আগৰ নিচিনাই হয় এইট ফাইভ জিৰ' ইণ্টু হাণ্ড্ৰেড ডিভাইডেড থাৰ্টি ফ'ৰ এই থাৰ্টি ফ'ৰে ডাইৰেক্ট এইট ফাইভ জিৰ'ক টুৱেণ্টি ফাইভ বা যাব পুৰণ হাণ্ড্ৰেডৰ লগত পঁচিছশ টকা মূলধন হিচাপে আপুনি জমা কৰিছিলে পঁচিছশ টকা হিচাপে এন্সাৰ ব্যস্ত এন্সাৰ দিয়া আছে শুদ্ধ এনচাৰ কিমান উজু চাওক বিশেষ কাৰণত আপুনি সেইকেইটা জানিবই নালাগে এইটো হিচাপ জনাটো বহুত জৰুৰী এইবাৰ যদিওবা বহুত ডাঙৰ বুলি ভাবি থকা কুৱেশ্যন এটা দিয়া আছে বহুত উজু হয় চাব এজন মানুহে বছৰি সাত শতাংশ সৰল সূত্ৰত এটা নিৰ্দিষ্ট ধন বেংকত জমা থ'লে যদি তেওঁ সেই ধনখিনিকেই ডঘৰত জমা কৰিলেহেঁতেন বছৰি এইট পইণ্ট ফাইভ পাৰ্চেণ্ট পালেহেঁতেন এনেকুৱা ক্ষেত্ৰত তিনিশ টকাই বেছিকৈ পালেহেঁতেন এইটো হৈছে ডিফাৰেঞ্চৰ টকাটো ঠিক আছে বহুত ধুনীয়া কেইবছৰ কাৰণে ইয়াত লিখা আছে কেইবছৰ বছৰৰ কথা ইয়াত উল্লেখেই নাই বা এক বছৰ বুলিয়েই ধৰি লওক সাতৰ পৰা এইট পইণ্ট ফাইভ হোৱা মানে বুজাই আছে ওৱান পইণ্ট ফাইভ পাৰ্চেণ্ট বৃদ্ধি হৈছে ওৱান পা ওৱান পইণ্ট ফাইভ পাৰ্চেণ্ট বৃদ্ধি হৈছে বৃদ্ধি হোৱা টকাটোৱে হৈছে তিনিশ টকা এই তিনিশ টকাটো সি বেছি পালে হয় পাৰ্চেণ্ট হিচাপত ডেৰ পাৰ্চেণ্ট বেছি পালে হয় হাণ্ড্ৰেড পাৰ্চেণ্টত মান কিমান এই কথাটোৱে আমি আলোচনা কৰি থকা হয় গতিকে ইয়াৰ কেলকুলেশ্যন কৰা উপায় এইটোৱেই হয় ঠিক আছে এতিয়া চাওক এই এঘাৰ আগত দশমিক যে আছে দশমিকটো যদি উঠাই দিয়া যায় ওপৰত এটা শুই নাপাব ঠিক আছে মই এনেকৈ বুজাই দি আছোঁ পোন্ধৰ ত্ৰিছক দুবাৰ যাব এইটো জিৰ' উঠাই এইখিনিতে লগাই দিলোঁ ইয়াত এটা দশমিক আছিলে দশমিকটো উঠালে এঘাৰ আগৰ দশমিক উঠালে এটা শূন্য দি দুশ বনালে আৰু এশ লগত ট'টেল কৰিলে বিছ হাজাৰ টকা হিচাপত আপোনাৰ জমা থোৱা বুলি পেলাই কোৱা যায় কিমান হাজাৰ বিছ হাজাৰ হিচাপত দিয়া আছে চি অপশ্যন থকা এন্সাৰটো তে কিমান সহজ বহুত সহজ হৈ আছে বাৰে বাৰে সেই কথাটোৱে মই কৈ আছোঁ এইবাৰ দুটা সমান ধন বিনিয়োগ কৰা হৈছিলে দুই এইবাৰ লিখিছে দুটা সমান ধন বিনিয়োগ কৰা হৈছিলে এটা চাৰি শতাংশত আনটো চাৰে চাৰি শতাংশত সাত বছৰৰ শেষত পিছৰজনৰ পৰা পোৱা সৰল সোঁত পূৰ্বজনৰ পৰা পোৱাতকৈ একত্ৰিছ দশমিক পাঁচ টকাই বেছি আছিলে প্ৰতিজনৰ মূলধন কিমান আছিলে মূলধনটো উলিয়াব লাগিব সমান ভাগ সমান কিন্তু এজ এটা ভাগ চাৰি শতাংশত আনটো ভাগ চাৰে চাৰি শতাংশত সাত বছৰৰ কাৰণে ৰাখিছিলে চাৰিৰ পৰা যদি আপোনাৰ চাৰি চাৰি শতাংশই বাঢ়ি মানে হৈছেগৈ বাঢ়িছে কিমান আধা শতাংশ বাঢ়িছে তাক আমি পইণ্টত পইণ্ট ফাইভ বুলি কওঁ এই শতাংশটো বাঢ়িছে কিমান বছৰৰ কাৰণে ৰাখিছে সাত বছৰৰ কাৰণে সাত পাঁচ গুণ পঁয়ত্ৰিছ তিনি দশমিক পাঁচ বুলি ক'ম তাক এঘাৰ আগত দশমিক আছে পঁয়ত্ৰিছত এঘাৰ আগত দশমিক এই পাৰ্চেণ্টৰ এই পাৰ্চেণ্ট যে বাঢ়িছে টকা হিচাপত একত্ৰিছ দশমিক পাঁচ টকা একত্ৰিছ দশমিক পাঁচ টকা ঠিক হাণ্ড্ৰেড পাৰ্চেণ্টত কিমান বাঢ়িব এই কথাটোৱে কোৱা আছে একত্ৰিছ দশমিক ফাইভ হাণ্ড্ৰেড ডিভাইডেড থ্ৰী ডট ফাইভ কাটা কোটা কৰিলেই এন্সাৰ পোৱা যাব মই যদি পাছে কাটো ঠিক আছে সাতে সাত ন নৰে কাটা যাব পঁয়ত্ৰিছে তিনিশ পোন্ধৰক দশমিক নাই বুলি ধৰি লৈছোঁ এঘাৰ আগত থকা দশমিক উঠিয়ে যায় পঁয়ত্ৰিশে তিনিশ পোন্ধৰক ট'টেল ন বা যাব ন লগত এশ মাল্টিপ্লাই কৰিলে নশ টকা আপোনাৰ যিটো মূলধন আছিলে সমান মূলধন জমা আছিল নশ টকা নশ টকাকৈ বাৰু দে যিয়ে নহওক আমাৰ এন্সাৰটো আহিলে এই অপশ্যন থকা এন্সাৰটো এতিয়া চাওক মই পাৰ্চেণ্টেজৰ এনেকুৱা ইম্পৰ্টেণ্ট কেইটামান কুৱেশ্যন আনিলোঁ যিকেইটা কুৱেশ্যন ইণ্টাৰেষ্টৰ হ'ব পাৰে প্ৰফিট লষ্টৰ হ'ব পাৰে ডাইৰেক্ট পাৰ্চেণ্টেজটোও হ'ব পাৰে এনেধৰণৰ কুৱেশ্যন মই ৰাখিলোঁ আজি নেক্সট আকৌ তেনেকৈ ইম্পৰ্টেঞ্চ চাই আপোনালোকৰ কামৰ কুৱেশ্যন হিচাপে মই বাচি বাচি দিম ত' হাবা ধুৰি খাব নালাগে মই যেনেকৈ পঢ়িবৰ কাৰণে এটা পৰামৰ্শ বুলিয়েই সৰু সুৰাকৈ আগবঢ়াইছোঁ তো সেইখিনি অকণমান মন দি পেলাই কাম কৰিব আগবাঢ়িব আপোনালোকে বহুত বহুত ধন্যবাদ